Welcome to my YouTube channel ASU Tutorial Home. যে আজি আমি আলোচনা কৰিম ভাইৰেল কোশ্চেন পেপাৰ জেনাৰেল সায়েন্সৰ নতুনকৈ পৰীক্ষা হ'ব 30 তাৰিখত আৰু এই 30 তাৰিখৰ পৰীক্ষাৰ কাৰণে কি কোশ্চেন কি টপিক বিলাক চাব ইম্পৰ্টেন্ট টপিক বিলাক এই ভিডিঅ'ত সেই টপিকখিনি আজি আলোচনা কৰিম যেহেতু সেবাই নতুন নোটিছ জাৰি কৰিছে 30 তাৰিখত পৰীক্ষা হ'ব গতিকে বলক আমি ভিডিঅ'টো আৰম্ভ কৰো আৰু এই নতুন পৰীক্ষাৰ কাৰণে কি টপিক চাব লাগিব এইখিনি আমি আজি এই ভিডিঅ'ত আলোচনা কৰিম প্ৰথমৰ পৰা একদম লাষ্ট লৈকে গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা হেকলৈ চাই থাকক ফাৰ্স্ট চেপ্টাৰৰ পৰা যদি আমি চাও ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ ইয়াৰ পৰা আমাৰ কি হ'ব ইয়াৰ পৰা যদি আমি চাও ইম্পৰ্টেন্ট কোশ্চেন বিলাক যদি ইয়াৰ পৰা আমি চাও প্ৰথমতে আমাৰ কি জানিব লাগিব ফাৰ্স্ট টপিক হ'ব আমাৰ কি যে কোনো এটা বিক্ৰিয়া ঘটিছে নে নাই তাক কি হয়ত আমি চেক কৰিব পাৰো এই চাৰিটা পৰিবৰ্তন অৱস্থাৰ পৰিবৰ্তন ৰঙৰ পৰিবৰ্তন গ্যাসৰ উৎপত্তি উষ্ণতাৰ পৰিবৰ্তন এই চাৰিটা যিকোনো এটা হলে আমি গম পাম যে ৰাসায়নিক বিক্ৰিয়া এটা সংঘটিত হৈছে তাৰ পিছত ৰাসায়নিক বিক্ৰিয়াত ইয়াত এটা আছে যে জকা ৰাসায়নিক সমীকৰণ এইটো পঢ়িব লাগিব কি যে জকা ৰাসায়নিক সমীকৰণ কাক বলে ইম্পৰ্টেন্ট হয় এইটো টপিকটো ইম্পৰ্টেন্ট হয় তাৰ পিছত আমাৰ হ'ব যে সন্তুলিত ৰাসায়নিক সমীকৰণ কাক বলে আৰু ৰাসায়নিক সমীকৰণসমূহ কিয় সন্তুলন কৰিব লাগে এই কোশ্চেনটো আমাৰ প্ৰশ্নাৱলীত আছে আৰু এইটো চাব লাগিব তাৰ পিছত আমাৰ চাব লাগিব যে সমীকৰণসমূহ আমি কেনেদৰে সন্তুলন কৰিব পাৰি এইবিলাক চাব লাগিব আৰু 100% এটো ইম্পৰ্টেন্ট যে পৰীক্ষাত আমাৰ সন্তুলন কৰিব দিব এটা সন্তুলন কৰিব দিব যেহেতু এই ভাইৰেল কোশ্চেন পেপাৰত আমি পোৱা নাই যে সন্তুলন কৰা দিয়া নাই কিন্তু এই নেক্সট 30 তাৰিখত যেটো হ'ব এইটো সন্তুলিত কৰাৰ কোশ্চেন দিয়া চান্স বহুত আছে গতিকে ইয়াত আমাৰ এক নম্বৰ কোশ্চেনটো এইটো ভেৰি ইম্পৰ্টেন্ট বায়ু দহনৰ আগতে ভেন্টিলেটৰ পৰিষ্কাৰ কৰি ল'ব লাগে তাৰ পিছত ইয়াৰে যে ৰাসায়নিক বিক্ৰিয়াসমূহ সন্তুলিত সমীকৰণ লিখা এইবিলাক চাব লাগিব মানে সন্তুলিত সমীকৰণৰ দিয়া চান্স বহুত আছে ঠিক আছে তাৰ পিছত আমাৰ চাব লাগিব ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰসমূহ কি ৰাসায়নিক বিক্ৰিয়া আছিল সংযোজন বিক্ৰিয়া বিযোজন বিক্ৰিয়া আৰু গোটেইখিনি বিক্ৰিয়াৰ আমাক কি লাগিব এক্সাম্পল জানিব লাগিব যেনেকৈ সংযোজন বিক্ৰিয়াৰ আমাৰ এক্সাম্পল কি আছে এইটো এক্সাম্পল সংযোজন বিক্ৰিয়াত তাৰ পিছত আমাৰ বিযোজন বিক্ৰিয়া আছে সংযোজন বিক্ৰিয়া বিযোজন বিক্ৰিয়া তাৰ পিছত এইটো বিযোজন বিক্ৰিয়া আমাৰ আচ্ছা বিযোজন বিক্ৰিয়াৰ এইটো এক্সাম্পল যে সংযোজনত এটা বা তাতকৈ অধিক এক লগ লাগি হয় আৰু বিযোজনত কি হয় এটাৰ পৰা ভাঙি এটা দুটা বা তাতকৈ অধিক হয় তাৰ পিছত আমাৰ চাব লাগিব যে তাপীয় বিযোজন কাক বলে তলত এইটো চাব লাগিব এই বিযোজন বিক্ৰিয়াৰ এইটো এটা এক্সাম্পল তাৰ পিছত তাপীয় বিযোজন এইটো চাব লাগিব তাৰ পিছত ইয়াত আৰু এটা বিযোজনৰ এক্সাম্পল আছে ইয়াতো আছে বিযোজনৰ এক্সাম্পল তাৰ পিছত প্ৰশ্নাৱলীৰ এইটো ইম্পৰ্টেন্ট কোশ্চেন যে পদাৰ্থ এক্সক এই কোশ্চেনটো চাব লাগিব ইম্পৰ্টেন্ট কোশ্চেন তাৰ পিছত আমাৰ অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়াৰ আছে এইটো জানিব লাগিব ইয়াৰ এক্সাম্পল অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়াৰ এক্সাম্পল তাৰ পিছত আমাৰ আছে দ্বি অপসাৰণ বিক্ৰিয়াৰ বিষয়ে জানিব লাগিব দ্বি অপসাৰণ বিক্ৰিয়াৰ এটা মাত্ৰ এক্সাম্পল ইয়াত এটা দিয়া আছে এইটো দ্বি অপসাৰণ বিক্ৰিয়াৰ এক্সাম্পল বিলাক চাব লাগিব এক্সাম্পল পৰীক্ষাত আহে এক্সাম্পলৰ সহায়ত লিখিব দিয়ে তাৰ পিছত আমাৰ জানিব লাগিব জাৰণ বিজাৰণ আৰু ৰেডক্স বিক্ৰিয়া আৰু ইয়াৰ ভিতৰত আমাৰ আৰু এটা আছে দুটা আমাৰ আছে তাপগ্ৰাহী আৰু তাপবৰ্জী এই দুটাও চাব লাগিব তাপগ্ৰাহী আৰু তাপবৰ্জী বিক্ৰিয়া চাব লাগিব
তাৰপিছত আমাৰ এইটো চেপ্টাৰৰ প্ৰশ্নাৱলীৰ পৰা কোশ্চেন আহে প্ৰশ্নাৱলীৰ কোশ্চেন গোটেইখিনি চাব লাগিব প্ৰশ্নাৱলীৰ কোশ্চেনবিলাক চাব লাগিব তাৰপিছত প্ৰশ্নাৱলীৰ পৰা আৰু এইটো কোশ্চেন সন্তুলিত ৰাসায়নিক সমীকৰণ কি ৰাসায়নিক সমীকৰণসমূহক কিয় সন্তুলন কৰিব লাগে এইটো এটা তাৰপিছত এই কোশ্চেনবিলাক যে ৰাসায়নিক বিক্ৰিয়া সন্তুলন কৰিব লাগে সমীকৰণ লিখিব লাগে আৰু সন্তুলন কৰিব লাগে ইয়াত তাৰপিছত তাপবৰ্জি ৰাসায়নিক বিক্ৰিয়া শ্বসনক তাপবৰ্জি তাৰপিছত তলত আমাৰ কোশ্চেন আছে যে তাপবৰ্জি আৰু তাপগ্ৰাহী বিক্ৰিয়া এইখিনি শ্বসন এটা কিয় তাপবৰ্জি বিক্ৰিয়া তাপ পোহৰ আৰু বিদ্যুৎ শক্তি সংঘটিত বিযোজন বিক্ৰিয়াৰ একটা উদাহৰণ এইবিলাক চাব লাগিব নেক্সট ইয়াৰ পৰা আমাক চাব লাগিব 17 নম্বৰ কোশ্চেনটো যে এটা উজ্জ্বল মুগা ৰঙৰ মৌল x ক বায়ুৰ লগত গৰম কৰাত কলা হৈ পৰিল x আৰু উৎপন্ন হোৱা কলা ৰঙৰ যৌগটোৰ নাম এইটো চাব লাগিব 2 নম্বৰ চেপ্টাৰ পৰা যে আমি চাও এসিড ক্ষাৰক আৰু লৱণ ইয়াৰ পৰা যে চাও প্ৰথমতে আমাক চাব লাগিব যে নীলা লিটমাছ আৰু ৰঙা লিটমাছৰ বিষয়ে জানিব লাগিব নীলা লিটমাছে কি কৰে নীলা লিটমাছ মানে এসিড আৰু ক্ষাৰকৰ বিষয়ে এইখিনি জানিবলৈ হলে এসিডৰ হোৱা টেঙা আৰু ইহতে নীলা লিটমাছক ৰঙা কৰে হৈছে আৰু ক্ষাৰকবোৰ তিতা ইহতে ৰঙা লিটমাছক নীলা কৰে এইখিনি চাব লাগিব আৰু এই লিটমাছ এবিধ প্ৰাকৃতিক সূচক এবিধ কৃত্ৰিম সূচক তাৰপিছত ইয়াৰ পৰা শৰ্ট কোশ্চেন আছে যে এবিধ কৃত্ৰিম সূচকৰ নাম ফিনলফথেলিন আছে মিথাইল অৰেঞ্জ আছে তাৰপিছত লিটমাছ দ্ৰৱ কি এই বক্সটো এইটো চাব লাগিব যে লিটমাছ দ্ৰৱ কি তাৰপিছত আমাৰ চাব লাগিব গ্ৰাণকেন্দ্ৰিক সূচক যে গ্ৰাণকেন্দ্ৰিক সূচক কাক বলে এইটো আছে যে গ্ৰাণকেন্দ্ৰিক সূচক কাক বলে এইখিনিৰ পৰা হ'ব গ্ৰাণকেন্দ্ৰিক সূচক কাক বলে এইটো আছে আৰু ইয়াৰ উদাহৰণ আছে ইয়াত গ্ৰাণকেন্দ্ৰিক সূচকৰ উদাহৰণ আছে ভেনিলা পিয়াজ এটা হচ্ছে গ্রাণকেন্দ্রিক সূচকৰ উদাহৰণ ব্লেক চাব আৰু নেক্সটত তাৰপিছত চাব যে প্ৰশমন বিক্ৰিয়া কাক বলে যে প্ৰশমন বিক্ৰিয়া কাক বলে এটো ইয়াত আছে যে প্ৰশমন বিক্ৰিয়া কাক বলে এটো চাব লাগিব যে এসিড আৰু ক্ষাৰকৰ পৰস্পৰ বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰে তাক কি বুলি কোৱা হয় প্ৰশমন বিক্ৰিয়া বুলি কোৱা হয় প্ৰশমন বিক্ৰিয়া কাক বলে আৰু প্ৰশমন বিক্ৰিয়াৰ এক্সাম্পল দিব লাগিব তাৰ পিছত এই প্ৰশ্নাৱলীৰ আমাৰ ইয়াত 2 নম্বৰ কোশ্চেনটো আছে এসিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে সাধাৰণতে কোনটো গেছ নিৰ্গত হয় এটা উদাহৰণ হইতে বুঝায় এইটো 2 নম্বৰ কোশ্চেনটো তো 3 নম্বৰ কোশ্চেনটো তাৰ পিছত আৰু এটা ইম্পৰ্টেন্ট কোশ্চেন আছে সকলো এসিড আৰু ক্ষাৰকৰ সাৰ্বজনীন গুণ কি এইটো সকলো এসিডে কি কৰে জলীয় মাধ্যমত কি কৰে H পজিটিভ আয়ন উৎপন্ন করে আৰু ক্ষারকে OH নেগেটিভ আয়ন উৎপন্ন করে এইটো এসিড আৰু ক্ষাৰকৰ কি হয় সাৰ্বজনীন গুণ এটো কৰিব লাগিব তাৰ পিছত ইয়াৰ প্ৰশ্নাৱলীৰ এইবিলাক কোশ্চেন পঢ়িব লাগিব কোশ্চেন নাম্বাৰ 2 কোশ্চেন নাম্বাৰ 3 তাৰ পিছত pH স্কেলৰ বিষয়ে পঢ়িব লাগিব যে pH স্কেল কি যে pH স্কেল কি যে দ্ৰৱত হাইড্ৰোজেন আয়নৰ গাঢ়তা পরিমাপৰ বাবে এবিধ স্কেল উদ্ভাৱন কৰা হৈছে এই স্কেলক pH স্কেল বোলা হয় আৰু pH স্কেল জাৰ্মান ভাষাৰ পটনিক শব্দৰ পৰা ইয়াৰ পৰা আহিছে আৰু pH স্কেলত 0 ৰ পৰা 14 লৈকে দাগ কটা থাকে আৰু pH স্কেলৰ বিষয়ে ভালদৰে জানিব লাগিব ইয়াৰ পৰা কোশ্চেন হ'ব পাৰে যে যিকোনো pH ৰ মান দি দিব হেতু আম্লিক নে ক্ষাৰকীয় নে প্ৰশম এইখিনি সুধিব পাৰে তাৰ পিছত আমাৰ কোনটো কত কি মানে কোন বস্তুত মানে pH ৰ মান কিমান এইখিনিৰ পৰা কোশ্চেন সুধিব পাৰে এই পাচক ৰস নেমুৰ ৰস এইবিলাক মনত ৰাখিব লাগিব তাৰ পিছত ইয়াৰ পৰা আমাৰ শৰীৰত কিমান পৰিসৰত
পিএইচ থাকে পিএইচৰ পৰিমাণ 7.0 পৰা 7.8 পৰিসৰৰ ভিতৰত কাৰ্য কৰে আমাৰ শৰীৰে আৰু আমাৰ পিএইচৰ পৰিমাণ 5.6তকৈ কম হ'লে তাক বৰষুণৰ পানীত যদি 5.6তকৈ কম হয় পিএইচৰ মান তেতিয়া তাক এচিড বৰষুণ ক'ব হিনো পৰিব লাগে তাৰ পিছত আমাৰ ইয়াত এই বক্সটোত আছে যে কোন কিহত কি এচিড থাকে এইখিনি পঢ়িব লাগিব আৰু ইয়াত 1 নম্বৰ কোশ্চেনটো যে আছে এইটো ইম্পৰ্টেন্ট কোশ্চেন এ আৰু বি দুটা দ্ৰব্য দিছে এৰ পিএইচ এর মান দিছে 6 বি দিছে 8 তাই কাৰ হাইড্ৰোজেনৰ আয়নৰ গাঢ়তা বেছি হাইড্ৰোজেন আয়নৰ গাঢ়তা বেছি কাৰ কথা কৈছে হাইড্ৰোজেন আয়নৰ কথা কলে H পজিটিভ যাৰ পিএইচ এর মান কম আছে তার H পজিটিভ বেছি তার পিএইচ 6 মানে এইটো এর তার মানে হাইড্ৰোজেন আয়নৰ গাঢ়তা বেছি আছে মানে যার পিএইচ এর মান কম আম্লিক মানে H পজিটিভ গুণ বেছি আর পিএইচ এর মান বেছি 8 বেছি গতিকে ই ক্ষারকীয় হ'ব 7 তকৈ বেছি আৰু ই ক্ষারকীয় তাৰ পিছত 2 নম্বৰ কোশ্চেনটো পঢ়িব লাগিব তাৰ পিছত এইবিলাকৰ বিষয়ে অলপ পঢ়িব লাগিব যে এই যে সোডিয়াম হাইড্ৰক্সাইড ইয়াৰ পৰা আমি কি যেনেকৈ ব্লিচিং পাউডাৰৰ বিষয়ে পঢ়িব লাগিব ব্লিচিং পাউডাৰ আমি দেখা পাইছো যে ভাইরাল হোৱা কোশ্চেনত আমাৰ প্লাষ্টাৰ অফ পেৰিছ দিয়া আছিল প্লাষ্টাৰ অফ পেৰিছ দিছিল যেটো প্লাষ্টাৰ অফ পেৰিছ দিল গতিকে হেতু নিদি এবাৰ এইবিলাকত দিব পাৰে ব্লিচিং পাউডাৰ আছে তাৰ পিছত আমাৰ বেকিং সোডা আছে ব্লিচিং পাউডাৰৰ ব্যৱহাৰ বেকিং সোডা আছে তাৰ পিছত আমাৰ ওয়াশিং সোডা আছে এইখিনি পঢ়িব লাগিব যেটো আমাৰ প্লাষ্টাৰ অফ পেৰিছ যেহেতু দিছিল কোশ্চেন পেপাৰত আমি দেখা পাইছো যে প্লাষ্টাৰ অফ পেৰিছটো দিছিল গতিকে প্লাষ্টাৰ অফ পেৰিছটো যদি বাদ দিও তাৰ মানে প্লাষ্টাৰ অফ পেৰিছ বাদ দিলে সেইখিনি বেকিং সোডা এইবিলাক পঢ়িব লাগিব এই প্ৰশ্নাৱলী ইয়াৰ পৰা এই গোটেইখিনি পঢ়িব লাগিব গতিকে 2 নম্বৰ চেপ্টাৰৰ পৰা এইখিনি পঢ়িলে মোটামুটি হৈ যাব এই চেপ্টাৰৰ প্ৰশ্নাৱলীৰ পৰা কেটা পঢ়িব লাগিব প্ৰশ্নাৱলী যেনেকুৱা 1 নম্বৰ কোশ্চেন 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ এইবিলাক 5 নম্বৰ এইখিনি পঢ়িব লাগিব তাৰ পিছত আমাৰ আৰু ইম্পৰ্টেন্ট এটা কোশ্চেন আছে এই 9 নম্বৰ কোশ্চেনটো ABCD 4টা ABCD E 5টা কি দিছে দ্রব্য দিছে তার পিএইচ এর মান দিছে এইখিনি গোটেইখিনি কোনটো কি তীব্র এসিড কোনটো আম্লিক কোনটো ক্ষারকীয় কোনটো প্রশম এইটো ইম্পর্টেন্ট কোশ্চেন এটা তার পিছত ইয়াত এই যে লাস্টের কোশ্চেনটো দিছে যে প্রশমন বিক্রিয়া কি দুটা উদাহরণ দিয়া কাপড় দাও সোডা আর বেকিং সোডা দুটাকে গুরুত্বপূর্ণ ব্যবহার বিলাক পঢ়িব লাগিব নেক্সট আমি 3 নম্বৰ চেপ্টাৰ যদি চাও ধাতু আৰু অধাতুৰ পৰা কি টপিক আমাৰ লাগিব ধাতু আৰু অধাতুক ধাতুৰ ভৌতিক ধৰ্ম বিষয় পঢ়িব লাগিব ধাতুৰ ভৌতিক ধৰ্ম এনেকুৱা ধাতুৰ দুটি পঢ়িব লাগিব তাৰ পিছত আমাৰ আছে ঘাত সহনীয়তা আৰু নমনীয়তা গুণ ঘাত সহনশীলতা আৰু এটা আছে নমনীয়তা এই দুটা এইবিলাক পঢ়িব লাগিব তাৰ পিছত আমাৰ আছে নিনাদিন গুণ তে ধাতুৰ নিনাদিন গুণ কাক বলে পিভিসিৰ বিষয় পঢ়িব লাগিব পলিভিনাইল ক্লোৰাইড এটো আছে ইয়াৰ বিষয় পঢ়িব লাগিব তাৰ পিছত আমাৰ ইম্পৰ্টেন্ট ইয়াত এটা ইম্পৰ্টেন্ট কোশ্চেন আছে ইয়াত যে পাৰা একমাত্ৰ কি সাধাৰণ উষ্ণতাত কি হয় এটো সাধারণ উষ্ণতাত পারাটো কি আমার কি ঝুলিয়া আর বাকি বিলাক সাধারণ উষ্ণতাত কি হয় কঠিন কিন্তু পারা সাধারণ উষ্ণতাত কি হয় ঝুলিয়া হয় একমাত্র এইটোৱে তার পিছত ইয়াত নেক্সট এই পেজত আছে যে আয়োডিন অধাতু যদি ধাতব দ্যুতি সম্পন্ন এইটো আছে শর্ট কোশ্চেন এইবিলাকৰ পৰা দিব পাৰে নেক্সটত আমাৰ প্ৰশ্নাৱলী আছে এই প্ৰশ্নাৱলী এইবিলাক চাব লাগিব প্ৰশ্নাৱলীৰ very important এই যে ধাতুৰ ঘাত সহনীয়তা আৰু নমনীয়তাৰ অৰ্থ বহলাই আলোচনা কৰা এইখিনি পঢ়িব লাগিব ইয়াৰ পৰা এই গোটেইখিনি পঢ়িব লাগিব তাৰ পিছত আমাৰ ইয়াত এটা ইম্পৰ্টেন্ট আছে যে উভয়ধৰ্মী অক্সাইড কাক বলে এইটো পঢ়িব লাগিব উভয়ধৰ্মী অক্সাইডৰ উদাহৰণ দিব লাগিব এইটো আছে যে উভয়ধৰ্মী অক্সাইড কাক বলে আৰু উদাহৰণ দিয়া এইটো পঢ়িব লাগিব
নেক্সটত আমাৰ এই ধাতুৰ সক্ৰিয়তাৰ টেবুল, এই টেবুলটো জানিব লাগিব যে ধাতুৰ সক্ৰিয়তাৰ টেবুল। আটাইতকৈ সক্ৰিয় ধাতু হ'ব পটাছিয়াম, সোডিয়াম, কেলছিয়াম। একদম কম সক্ৰিয় হ'ব আমাৰ কি গ'ল্ড। এইবিলাকো জানিব লাগিব যে সক্ৰিয়তাৰ ক্ৰম এইবিলাকত দিব পাৰে। তাৰপিছত সোডিয়াম ধাতু কিয় সোডিয়াম পটাছিয়ামৰ দৰে ধাতু কিয় কেৰাচিন তেলত ডুবাই ৰখা হয়, এইটো চাব লাগিব। তাৰপিছত এই সমীকৰণবিলাক এইবিলাক চাব লাগিব। তাৰপিছত আৰু ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু এটা সোডিয়াম ক্লৰাইডৰ গঠন, এইবিলাকো জানিব লাগিব যে সোডিয়াম ক্লৰাইডৰ গঠন। তাৰপিছত আমাৰ সোডিয়াম ক্লৰাইড আছে, তাৰপিছত আমাৰ মেগনেছিয়াম ক্লৰাইডো আছে। এইবিলাক জানিব লাগিব। সোডিয়াম ক্লৰাইড, মেগনেছিয়াম ক্লৰাইডৰ কি গঠনৰ বিষয়ে জানিব লাগিব। ঠিক আছে। তাৰপিছত আয়নীয় যৌগৰ ধৰ্মৰ বিষয়ে পঢ়িব লাগিব। আয়নীয় যৌগৰ ধৰ্ম, ভৌতিক ধৰ্ম, গলনাংক, উতলাংক, দ্ৰৱণীয়তা, বিদ্যুতৰ পৰিবাহিতা এইবিলাক চাব লাগিব। আয়নীয় যৌগৰ গলনাংক উচ্চ কিয়, এটা আৰু এটা ইম্পৰ্টেণ্ট। আয়নীয় যৌগৰ গলনাংক কিয় বেছি বা উচ্চ কিয়, ঠিক আছে, এইটো পঢ়িব লাগিব। তাৰপিছত আমাৰ ইয়াত চিনাবাৰৰ বিষয়ে পঢ়িব লাগিব। চিনাবাৰৰ বিষয়ে মাৰ্কিউৰিৰ এটা আকৰিক হৈছে চিনাবাৰৰ বিষয়ে আমাক ইয়াত পঢ়িব লাগিব। অলপ চিনাবাৰ আছে। তাৰপিছত প্ৰশ্নাৱলীৰ পৰা এইখিনি পঢ়িব লাগিব। তলত দিয়াবোৰ সংজ্ঞা যে মৌলিক, আকৰ, খনিজমল, এইখিনি পঢ়িব লাগিব। তাৰপিছত সংকৰ ধাতু, কোনবোৰ ধাতু সহজে ক্ষয় নহয়, এইটো পঢ়িব লাগিব। নেক্সটৰ প্ৰশ্নাৱলীৰ পৰা যদি আমি চাওঁ, প্ৰশ্নাৱলীৰ এই কুৱেশ্যনবিলাক MCQ কুৱেশ্যনবিলাক চাব লাগিব। 1, 2, 3, 4 এইবিলাক চাব লাগিব। উভয়ধৰ্মী অক্সাইড ইয়াত দিয়া আছে, উভয়ধৰ্মী অক্সাইড এইটো দিয়া আছে। তাৰপিছত আমাৰ ইয়াত ইম্পৰ্টেণ্ট হ'ব এই 12 নম্বৰৰ কাৰণ দৰ্শোৱা, এইবিলাক পঢ়িব লাগিব। 12 নম্বৰ কুৱেশ্যনটো এইটো পঢ়িব লাগিব। লোত মাহ মৰে নধৰিবলৈ উপায়, এইটো পঢ়িব লাগিব। আজিৰ কাৰণে থেংক ইউ, এইখিনিয়ে। আৰু বাকী চেপ্টাৰখিনিৰ কাৰণে নেক্সটত ভিডিঅ' বনাম, গতিকে ধন্যবাদ।